Headlines আগবঢ়াইছে Royal Global University পঢ়িব অসম বাঢ়িব অসম মুখ্যমন্ত্রীৰ ঘোষণাৰ পিছতে ডিব্ৰুগড়ৰ ট্ৰেডিং কেলেংকাৰী তদন্তৰ বাবে অসম আৰক্ষী গঠন কৰিলে এছআইটি বিশাল ফুকন আৰু সুমি বৰাৰ প্ৰবঞ্চনা তদন্ত কৰিব আইজিপি সংযুক্তা পৰাখৰে আইজিপি সংযুক্তা পৰাখৰৰ নেতৃত্বত সাতজন বিষয়াৰে গঠন এছআইটি ডিব্ৰুগড়ৰ একাংশ চিকিৎসকলৈ সমন জাৰি কৰিবলৈ সাজু হৈছে ডিব্ৰুগড় আৰক্ষী ডিব্ৰুগড়ৰ একাংশ চিকিৎসকে বিশালক ওচৰত ট্ৰেডিঙৰ নামত বিনিয়োগ কৰিছিল বৃহৎ পৰিমাণৰ ধন আৰক্ষীৰ তালিকাত আছে ডিব্ৰুগড়ৰ কেইবাজনো নামী দামী চিকিৎসক যুৱ কংগ্ৰেছৰ সভাপতি জুবেইৰ আনমৰ নেতৃত্বত অনলাইন ট্ৰেডিং কেলেংকাৰী কৰিমগঞ্জত ট্ৰেডিং প্ৰবঞ্চনাৰ নামত 500 কোটি টকাৰে অধিক লুণ্ঠন মহম্মদ শাকিৰ নামৰ আন এজন যুৱক জড়িত থকাৰ তথ্য ৰহস্যজনকভাৱে নিমাত লাখ লাখ টকা বিনিয়োগ কৰা লোক ছদিন পিছতো সন্ধান নাই পলাতক ৰীল অভিনেত্ৰী সুমি বৰা আৰু স্বামী তাৰ্কিক বৰাৰ সুমি বৰাক আত্মগোপনত গুৱাহাটীৰ এখন থানাৰ ভাৰপ্ৰাপ্ত বিষয়াই সহায় কৰাৰ অভিযোগ গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ সমীপৰ পৰা মেঘালয়লৈ সুমি আৰু তাৰ্কিকক পলুৱাই পঠিওৱাৰ সন্দেহ ডিব্ৰুগড়ৰ বাণীপুৰৰ সুমিৰ ঘৰত ধাৰাবাহিকভাৱে চলি আছে তালাচী উত্তৰ অসমত প্ৰায় 300 কোটি টকা লুট কৰা ৱাই বি ৱাই এপ কাণ্ডৰ 2 মূল প্ৰবঞ্চকক গ্ৰেপ্তাৰ জালত পৰিল পলাতক মিথিংগা নাৰ্জাৰী আৰু অনিৰাম বসুমতাৰী মাজনিশা ঘৰৰ পৰা চি আই ডিয়ে গ্ৰেপ্তাৰ কৰিলে দুয়োকে ৱাই বি ৱাইৰ জৰিয়তে প্ৰবঞ্চনাৰে ধন লুট কৰিছিল ৰাজ্যৰ বহুজনৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্মীয়মান উড়ন সেতু পৰিদৰ্শন নিশা নিৰ্মীয়মান সেতুখনৰ কাম কাজৰ অগ্ৰগতি পৰিদৰ্শন কৰিলে মুখ্যমন্ত্ৰীয়ে প্ৰায় 800 কোটি টকা ব্যয়েৰে পৰিকল্পনাৰে ৰিজাৰ্ভ বেংকৰ পৰা নুনমাটিলৈ নিৰ্মাণ কৰা হৈছে উড়ন সেতুখন তিতাবৰৰ সুঙিত পথ দুৰ্ঘটনাত এজনৰ মৃত্যুক লৈ উত্তপ্ত পৰিস্থিতি আৰক্ষীৰ হেমাহিত লোকজনৰ মৃত্যু হোৱাৰ অভিযোগ কৰ্তব্যত গাফিলতিৰ বাবে তিতাবৰৰ জালুকনীবাৰী আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া চন্দ্ৰ নেওগক নিলম্বন ভুৱা নথিৰে বাহন পঞ্জীয়ন কৰি আৰক্ষীৰ জালত চিৰাঙৰ দ্বিতীয় দীপক পাটোৱাৰী দ্বিতীয় পাটোৱাৰীক লগত লৈ গুৱাহাটীৰ ঘৰত বঙাইগাঁও আৰক্ষীৰ অভিযান বঙাইগাঁৱৰ দ্বিতীয় হৈ থকাৰ সময়তেই ভুৱা নথিপত্ৰৰে পঞ্জীয়ন কৰিছিল বহিৰাজ্যৰ 4 শতাধিক বাহন বঙাইগাঁও জিলা পৰিবহণ বিভাগৰ কাৰ্যালয়ত 2 দালালকো আটক সেৱা আৰু শিক্ষা সংসদক বিলুপ্ত কৰি নতুনকৈ গঠন হ'ল অসম ৰাজ্যিক স্কুল শিক্ষা বোৰ্ড এ এছ এছ ই বিৰ নতুন অধ্যক্ষ হ'ব ৰমেশ চান্দ জৈন আৰু উপাধ্যক্ষ হ'ব ৰুক্নগোহাঁই বৰুৱা সেৱা আৰু শিক্ষা সংসদৰ অধ্যক্ষৰ দায়িত্বত আছিল দুয়োগৰাকী মমতাৰ মোহ এৰি পুনৰ কংগ্ৰেছত যোগদান কৰিলে ৰিপুণ বৰাই চৰাইদেউত অনুষ্ঠিত কংগ্ৰেছৰ বৰ্ধিত কাৰ্যনিৰ্বাহকত কংগ্ৰেছত যোগদান ৰিপুণৰ কংগ্ৰেছক অহংকাৰমুক্ত অসম লাগে বুলি মন্তব্য সাংসদ গৌৰৱ গগৈ ট্ৰেডিং প্ৰবঞ্চনাক লৈ অসম আৰক্ষীৰ ভূমিকাক সমালোচনা কংগ্ৰেছৰ গুৱাহাটীৰ শুক্ৰেশ্বৰ ঘাটত অঘটন ব্ৰহ্মপুত্ৰত গা ধুবলৈ গৈ মৃত্যু খাবতিলে গুৱাহাটীৰ কটন কলেজিয়েটৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ আদিত্য বাস্পৰে এঘণ্টাজোৰা শ্বাসৰুদ্ধকৰ অভিযানৰ অন্তত এছ ডি আৰ এফে উদ্ধাৰ কৰে আদিত্যৰ মৃতদেহ মণিপুৰত ধাৰাবাহিক হিংসাত্মক ঘটনাত অতিষ্ঠ সাধাৰণ ৰাইজ শান্তি বিচাৰি ৰাজপথলৈ ওলাই আহিল শ শ লোক হাতে হাতে জোৰ লৈ শান্তিৰ দাবীৰে প্ৰতিবাদ প্ৰতিবাদকাৰীক ছত্ৰভংগ দিয়াবলৈ আৰক্ষীৰ কন্দুৱা গেছ নিক্ষেপ Headlines আগবঢ়াইছে Royal Global